কৈকেয়ী মই প্ৰতিহন্তা পাপিনী ৰাক্ষসী দুৰাচাৰিণী কত যে দুৰ্নাম মোৰ দুখিত মই লাঞ্ছিতা মই কলুষিতা মই অপমানিতা মই খাটিছো অজ্ঞাতবাস বৰ্জিতা হৈ তথাপিও পৰিচয় আছে বহু ইতিহাস ৰাজনন্দিনী মই পিতা মোৰ অশ্বপতি মহাৰাজ বীৰতাৰ আছে মোৰ বহু কাহিনী দণ্ডকাৰণ্য ভৰি বীৰাংগনা মই অযোধ্যাৰ মহাৰাণী পত্নী ধৰ্ম ৰাজ ধৰ্ম মহাৰাজে দিয়া বৰদান মোৰ শুশ্ৰূষাৰে প্ৰতিদান দেৱাসুৰ সংগ্ৰামত মহাৰাজৰ ৰথৰ সাৰথি মই এই ইতিহাসৰ একমাত্ৰ মহাৰাণী যুদ্ধত সুৰক্ষা দিছো স্বামী মহাৰাজক মই যে তৰোৱালধাৰী ক্ষত্ৰিয় নাৰী মহাৰাজ দশৰথ বহুজনী পত্নীৰ পতি দশৰথ পিতৃৰ আজ্ঞাত কৰো তেওঁকেই স্বামী বৰণ দুই মহাৰাজৰ মোলৈ দিয়া বিবাহ পূৰ্ব সুৰক্ষা বচন তোমাৰ পুত্ৰই শুৱাব অযোধ্যাৰ সিংহাসন সেয়েহে অযোধ্যাৰ সিংহাসন ভৰতৰ জন্ম পূৰ্ব অধিকাৰ মহাৰাজ দশৰথৰ বিবাহ পূৰ্ব অংগীকাৰ কৈকেয়ী পুত্ৰই পাব অযোধ্যাৰ ৰাজভাৰ অযোধ্যাৰ মহাৰাণী মই ৰঘুকুল প্ৰীতি স্বাভিমান মোৰ প্ৰিয় পুত্ৰ ৰাম অভিমান মোৰ ৰামৰ ৰাজ্যাভিষেকত মন বিভোৰ মন্থৰাক দিয়া বহুমূল্যহাৰ তাৰেই উপহাৰ কিন্তু আইতাকৰ ঘৰলৈ ভৰতক পঠিয়াই অযোধ্যাত ৰামৰ ৰাজ্যাভিষেক ভৰতৰ প্ৰতি মহাৰাজৰ মনত নিশ্চিত বিদ্বেষ সেয়েহে অযোধ্যাৰ সিংহাসন ভৰতৰ যে জন্ম পূৰ্ব অধিকাৰ দুজন ক্ষত্ৰিয় মহাৰাজৰ ৰাজ অংগীকাৰ মই মাথো মনত পেলাই দিছো মন্থৰা সাধাৰণ দাসী মাথো ৰামৰ বনবাস ভৰতৰ নিষ্কণ্টক সিংহাসন উপায় মাথো ভাতৃদ্ৰোহ প্ৰশমন মাতৃপ্ৰেমৰ অটুট আভৰণ দুহিতাময় পিতৃৰ আশ্বাস সত্য হওক মাতৃময় পুত্ৰৰ বিশ্বাসাধিকাৰ দৃঢ় হওক পত্নীময় স্বামীৰ অংগীকাৰ অক্ষুণ্ণ ৰওক ক্ষত্ৰিয় মহাৰাণীময় ৰাজধৰ্ম পালন হওক ভুল হৈছিল মোৰ সেয়ে মই গৈছিলো ৰামক উভতাই আনিবলৈ ক্ষত্ৰিয় মহাৰাণীৰ স্বাভিমান আঁতৰাই মই এইটো কৰিছিলো ৰামৰ চৰণ বন্দন চিত্ৰকূটত নতমস্তক হৈ প্ৰায়শ্চিত ৰামৰ 14 বছৰ বনবাস মোৰ 14 বছৰ ৰাজমহলত অজ্ঞাতবাস প্ৰিয় পুত্ৰৰ ককৰ্থনা প্ৰজাৰ তিৰস্কাৰ বৈধব্যৰ ক্ৰন্দন হয় মই এই ৰামৰ বনবাসৰ কাৰণ মই এই লক্ষ্মণ সীতাৰ দুৰ্গতিৰ কাৰণ মই এই মহাৰাজৰ মৃত্যুৰ কাৰণ তেন্তে মই এই নেকি বাৰু ৰাৱণ বধৰ কাৰণ ৰামচন্দ্ৰ মৰ্যাদা পুৰুষোত্তম ভগৱান হোৱাৰ কাৰণ ভক্ত হনুমান প্ৰকাশৰ কাৰণ তথাপিও বৰ্জিতাময় কলংকিতাময় কলুষিতাময় পাপিনীময় দুৰাচাৰিণীময় অপমানিতাময় হাজাৰ হাজাৰ বছৰ ধৰি উপহাসিতা অযোধ্যাৰ মহাৰাণী কৈকেয়ী মই